everyone, welcome and welcome back to my YouTube channel Bobby Lifestyle. তো আপোনালোকে তো টাইটেল আৰু থাম্বনেল চাই গম পাইছে সাগে যে ভিডিওটো কি লৈকে আৰম্ভ কৰিছো আৰম্ভণিতে কৈ দিও যে আপোনালোকে ভিডিওটো স্কিপ না কৰি চাব ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে আৰু আজি যি সকলে মোৰ চেনেলত নতুন চেনেলটোক সাবস্ক্ৰাইব কৰি দিব ভিডিওটোত এটা লাইক কৰি দিব। আজি ভিডিওৰ টপিকটো হৈছে যে আমি ঈদত কি শপিং কৰিলো আৰু কি কাপোৰ কানি আমি ঈদত শপিং কৰিছো হিখিনি লৈ বস্তুখিনি আমি দেখাম হিখিনি বস্তুখিনি চাওক আপোনালোকে কেমেৰাটো বগল কিনি চাওক বস্তুখিনি এয়া বহুত বস্তু আছে ইয়াতে এটা কৰি মই আপোনালোকক বাৰু দেখাম ইফালে বহুত পাৰ্সেল আছে ইফালে এনেকুৱা তো মই এটা কৰি আপোনালোকক দেখাইছো বাৰু কি আছে ইফালে সো ব্লগ চাও আগতে মিশ্ৰাতৰখিনি দেখাই দিও তাৰ পিছত আমাৰখিনি তো ফাৰ্স্টতে মিশ্ৰাতৰখিনি দেখাই দিও তো ইয়াতে এটো হল মিশ্ৰাতৰ ফাৰ্স্ট কি আছে মই নাজানো বেছিভাগ আনবক্সিং কৰিছো মানে চাইছো কেনেকুৱা আহিছে এই কাৰণে যেবিলাক বাৰু দেখুৱাম হিবিলাক এইফালে ৰাখি দিম এয়া এটো হল তো দেখাই দিও এটো ফাৰ্স্টতে এটো আছে ফ্ৰক কালাৰটো চাকচোন কিমান ধুনিয়া কালাৰটো বহুত ধুনিয়া দে ড্ৰেছযোৰ বহুত ধুনিয়া মোৰ বহুত ভাল লাগিছে এয়া এটো পেন্ট সৰু এটা পেন্ট তো ফাৰ্স্টতে এটো এটা ফ্ৰক বহুত পাৰ্সেল আছে সেইভাবে বেছি লেট নকৰি জলদি দেখুৱাই দিও কাৰণ কি আছে এটো হল সেকেন্ড সাব ফ্ৰকটো কেনেকুৱা কিমান ধুনিয়া ইমান সৰু কাপোৰ চাই মোৰ নিজৰ সৰু কালৰ কথা মনত আহি যায় আৰু তাৰ লগতে আছে এটা পেন্ট এনেকুৱা এটা পেন্ট এটো আৰু তাৰ পিছত হল এইটো এটা ৰেড কালাৰৰ এটো স্পৰ্টিং আৰু এটা হাফ পেন্ট এয়া এনেকুৱা এটা হাফ পেন্ট আৰু তাৰ পিছত এইটো এটা ফ্ৰক এয়া চাওক কিমান ধুনিয়া ফ্ৰকখিনি বহুত ধুনিয়া লাগিছে এইটো এই ডিজাইনটো বাৰু বেছি ভাল লাগিছে এনেকুৱা সৰু বাচ্চাৰ ড্ৰেছ বিলাক বহুত ধুনিয়া ইয়াতে লিখা আছে লাভ তো বহুত ধুনিয়া তাৰ পিছতটো দেখুৱাই দিও ওয়াও চাওকচোন সৰু এটা বেগ আছে ইয়াতে হ্যান্ড বেগ যেহেতু মিশ্ৰাত বহুত সৰু তো তাৰ লবলৈ এনেকুৱা ভাল হ'ব এনেকুৱা কৰি তাই লব পাৰিব আমি ডাঙৰ কাৰণে আমাক ভাল লগা নাই যেহেতু সেই কাৰণে আৰু তাৰ পিছত আছে এইটো এটা ফ্ৰক এইটো হোৱাইট কালাৰৰ হয় কিমান ধুনিয়া অলপ হোৱাইট আৰু গ্ৰীন বহুত ধুনিয়া লাগিছে এই ফ্ৰক জোৰ ইয়া চাওকচোন কিমান ধুনিয়া আৰু তাৰ পিছত আছে ওয়াও সৰু বাচ্চাৰ কাপোৰ গিলান ইমান ধুনিয়া কিয় মই নেজানো ইয়া চাওক কিমান ধুনিয়া ড্ৰেছখিনি মোৰ নিজৰে পিন্ধিব মন যায় ইয়া এটো পেন্টটো বাৰু কেনেকুৱা কুচি ইয়া ভাল লাগিছে এইটো বস্তু দুটা এনেকুৱা ফিটা আছে ভাল লাগিছে বস্তুটো বহুত তাৰপিছত তেতিয়া পৰি গল চকলেট এটা চকলেট খাই দিও মই বেয়া লাগে নহলে মোৰ বৰ্তমান মই খাইতে বৰ্তমান মোটা হৈছো বহুত চকলেট খাই কথা কেনে পাতিম ৰাখি দিছো তাৰ পিছত হল এইটো এটা ফ্ৰক হয় এইটো এনেকুৱা ইয়েলো আৰু হোৱাইটৰ মাজত আছে বহুত ধুনিয়া এইবিলাক চাওকচোন কিমান ধুনিয়া এই যে এই দুটা এইটো বস্তু কিমান ধুনিয়া লাগিছে ইফালে আছে নেকুৱা বহুত ধুনিয়া ড্ৰেছৰ একদম পিওর কটন হয় তাৰ লগত এটা সৰু পেন্ট আৰু নেক্সট হল এইটো ব্ল্যাক কালাৰৰ ওপৰত এনেকুৱা ব্ৰাউন কালাৰৰ এনেকুৱা ডিজাইন কৰা এনেকুৱা
বহুত ধুনীয়া লাগিছে এনেকুৱা চাওক আৰু তাৰ পিছতে হ'ল এনেকুৱা এটা পেন্ট গ্ৰীন কালাৰৰ আৰু তাৰ পিছত আছে এইটো বাটাৰ কালাৰৰ এনেকুৱা বহুত আছে এনেকুৱা আৰু তাৰ পিছত হ'ল এইটো বাৰু কটন হয় একদম পিয়ৰ কটন এইটো মই সামাৰৰ কাৰণে লৈছোঁ যিহেতু এতিয়া সামাৰ আহিছেই তো এইটো একদম কটন হয় বেবি পিংক কালাৰ চাওকচোন কাপোৰযোৰ কিমান ধুনীয়া ইয়াৰ লগত বাৰু পেণ্ট নাই তো মোৰতো গোটেই কাপোৰবিলাক ভাল লাগি আছে তাৰ পিছত আছে এইটো এটা এনেকুৱা এয়া চাওক এইটো হোৱাইট কালাৰৰ ওপৰত আছে বহুত ধুনীয়া দেই কাপোৰবিলাক বহুত ধুনীয়া মই ভাবি নাই পাই আছোঁ যে কোনটো এৰি কোনটো পিন্ধাই দিম মই সেইবাবে আৰু তাৰ পিছত আছে এইটো এটা ফ্ৰক এইটো বিয়া তাৰপিছত পাৰ্টিৰ বাবে বহুত ধুনীয়া হয় পিংক কালাৰ আৰু হোৱাইট কালাৰৰ চাওকচোন কিমান ধুনীয়া এইটো বাৰু মিশ্ৰাতক পিন্ধাই দিলে একদম প্ৰিন্সেছ লাগিব বাৰু কিমান ধুনীয়া মোৰ বিৰাট ভাল লাগে এনেকুৱা ড্ৰেছ তো তাৰপিছত ইয়াতে এটা আছে এইটো বাৰু কেনেকুৱা চাওঁ এইবিলাক কাপোৰ বাৰু মই ভালকৈ চোৱা নাই খালি এনেই ৰাখি দিছিলোঁ তাৰপিছত এইটো হ'ল এইটো য়েল্লো কালাৰৰ ওপৰত এইটোও বাৰু পাৰ্টিৰ বাবে বহুত ধুনীয়া হ'ব চাওকচোন কিমান ধুনীয়া আৰু মিশ্ৰাটোৰ নিচিনা কাৰ বাৰু ঘৰত ছোৱালী মানুহ আছে এবাৰ কমেণ্টত জনাব নাপাহৰিব আৰু তাৰপিছত আৰু এযোৰ আছে এইটো অলপ পাৰ্পল আৰু হোৱাইট কালাৰৰ ওপৰত আছে এনেকুৱা এইটো হ'ল পেণ্ট এইটো এটা পেণ্ট স্কাৰ্টৰ নিচিনা দেখে কিন্তু স্কাৰ্ট নহয় জানো এইটো এটা পেণ্ট হয় আৰু তাৰপিছত এইটো এটা টপ এইটো হয় টপটোও বহুত ধুনীয়া মোৰতো বহুত ভাল লাগিছে আৰু তাৰপিছত এতিয়া দেখাও এইটো মোৰ বহুত ফেভাৰেট ড্ৰেছ কাৰণ মই সৰু বাচ্চাক এনেকুৱা ড্ৰেছ পিন্ধালে বাৰু বহুত ভাল পাওঁ এইটো পাৰ্পল কালাৰৰ হয় এইটো আমাৰ দুয়োজনৰে বহুত পছন্দ কৰি আমি লৈছোঁ ঈদৰ কাৰণে আৰু তাৰপিছত এটা পেণ্ট আছে এনেকুৱা এইটো পেণ্ট আৰু আছে সৰু এখন দুপাট্টা চাওকচোন দুপাট্টাখন ইমান সৰু মোৰ দেখি বহুত ভাল লাগিছে দুপাট্টাখন তাৰপিছত বাৰু কি দেখুৱাম ইয়াতে তাৰপিছত দেখুৱাই দিওঁ এইটো এটা ফ্ৰক হয় এইটো বাৰু আৰু নাখোলো ভিডিঅ'টো এনে বহুত দীঘল হৈ গৈছে এনে ফটাফট দেখুৱাই দিওঁ কি আছে তাৰপিছত বাৰু দেখুৱাই দিওঁ এইটো মোৰ হাজবেণ্ডৰ হয় এইটো এটা শাৰ্ট ব্লেক কালাৰৰ শাৰ্ট এনেকুৱা তাই লৈছে তাই বাৰু অফলাইনৰ পৰা লৈছে বঙাইগাঁও মাৰ্কেটৰ পৰা মলৰ পৰা লৈছে তেওঁ আৰু তাৰপিছত এইটো এটা ব্লেক কালাৰৰ পাঞ্জাবী যিহেতু ঈদ মানে ঈদৰ নামাজটো পঢ়িবই লাগিব তাৰ বাবে তাই নতুন এখন পাঞ্জাবী লৈছে এনেকুৱা ব্লেক কালাৰৰ আৰু তাৰপিছত চাওঁ বাৰু কি আছে তাৰপিছত আছে এইটো বাৰু কি এইটো এটা শাৰ্ট হয় এইটো একদম ক্লাসি লুক দেখুৱাই আছিল কেমেৰাত হয়তো ভালকে বুজা নাযায় কিন্তু ৰিয়েলত বহুত ক্লাসি এটা লুক তাৰপিছত আছে ইফালে আছে এটা পেণ্ট ওয়াও পেণ্টটোও বাৰু বহুত ক্লাসি কালাৰটো একদম ধুনীয়া একদম সফট কাপোৰখিনি তাৰপিছত ইয়া চাওকচোন এইটো বাৰু ডিজাইনটো কিমান ধুনীয়া আৰু ইফালে টেপ গুদাম লগোৱা আছে এইটোতো বাৰু কিমান ধুনীয়া এইটো এটা পেণ্ট আৰু আছে এযোৰ চপ্পল এযোৰ আছে চেণ্ডেল ইয়াতে এইখিনিয়ে মোৰ হাজবেণ্ডৰ শ্বপিং সৰু কাপোৰ কম কিন্তু দাম বহুত আৰু যিহেতু মিজৰাতৰো বহুত কাপোৰ লোৱা হৈছে সেইখিনিৰো বাজেট অলপ বেছি গৈছে তাৰপিছত এতিয়া দেখাই দিম মোৰখিনি বাৰু ফাৰ্ষ্টতে হ'ল মোৰ এটা নাইট স্যুট এইটো বাৰু মই এনে লৈছোঁ ঈদৰ কাৰণে লোৱা নাই ভাবিলোঁ এই ভিডিঅ'তে দেখাই দিওঁ তাৰপিছত এটা পেণ্ট যিহেতু এতিয়া বহুত গৰম লাগি আছে সেইবাবে গৰমটো আহিব সেইবাবে এইটো মই লৈ ৰাখিছোঁ যিহেতু মিছৰ চেল চলি আছিল সেইবাবে
তাৰপিছত দেখুৱাই দিওঁ এইবিলাক বাৰু কি কি যে আছে মই গমেই নাপাওঁ। এইটো এটা হিজাব, এইটো হিজাব হয় গোল্ডেন কালাৰৰ। মোৰ ভাল লাগিছে কাৰণে মই লৈছোঁ। এনেকুৱা গোল্ডেন কালাৰৰ হয়। আৰু মোক হিজাব পিন্ধিলে কেনেকুৱা লাগে এবাৰ কমেণ্টত জনাবচোন। মই লওঁ কিন্তু বেছি নিপিন্ধো, টাইমে নহয় ইফাল সিফাল যাওঁতে ফট কৰি দুপাট্টাখন লৈ ওলাই যাওঁ। তাৰপিছত ইখন এখন হিজাব, এইটোও এটা হিজাব হয়। আৰু ইয়াতে কি বাৰু ৰ'বচোন, এইটো এটা হিজাব, এইটো এটা নে দুটা চাওঁ, ইয়াতে দুটা আছে চেম এটা বাৰু খুলি দেখাই দিওঁ কেনেকুৱা। ৱাও, এইটো বাৰু এনেকুৱা চফ্ট হয়, একদম চিল্ক চফ্ট, বহুত ধুনীয়া। এইটোও চেম হয়, এইটো বাৰু ভালকৈ নেদেখাওঁ, এনে ৰাখি দিছোঁ। আৰু তাৰপিছত লৈছোঁ এটা হেণ্ড বেগ। এই বেগটো বাৰু বহুত দিনৰ পৰা উইচ লিষ্টত ৰাখি দিছিলোঁ, সেইকাৰণে লৈ লৈছোঁ যিহেতু চেল চলি আছিল। বহুত কোৱালিটিফুল বেগটো মোৰ বিৰাট ভাল লাগিছে, বহুত হেল্পফুল, বহুত সৰু আৰু এনেকুৱা এখন কি লগোৱা আছে বেগখন, ইমান ধুনীয়া দেখি। তাৰপিছত আৰু দেখুৱাই দিওঁ কি কি আছে। এইটো বাৰু কি, এইটো লৈছোঁ মই মিছ'ৰ চেল চলি আছিল যিহেতু, ইয়াতে 5টা আছে। এটা আইলাইনাৰ, দুটা আইলাইনাৰ, এটা লিকুইড, এটা এনে কলমৰ নিচিনা, এটা কাজল, এটা মাস্কাৰা আৰু এটা আইব্ৰো। চাওকচোন, এই 5টা মাত্ৰ 113 টকা, আৰু বজাৰৰ পৰা ল'লে এটা 100ৰ বেছিকৈ পৰে, সেইকাৰণে মই অনলাইনৰ পৰাই লৈছোঁ। কোৱালিটি বহুত ধুনীয়া হয়। মানুহে ভাবে দাম কম কোৱালিটি ভাল নহ'ব, এইটো নহয় বাৰু, আপোনালোকৰ চইচ। মোৰ ভাল লাগিছে, মই লৈছোঁ, আপোনালোকে চালে ল'ব পাৰিব। আৰু এইটো হ'ল আইব্ৰো, মোৰ বাৰু ভালে লাগিছে গোটাই বস্তুবিলাক। মিছ'ৰ কোৱালিটি ইমান ধুনীয়া মই ক'ব নোৱাৰিম, বহুত ধুনীয়া। যিসকলে মিছ'ৰ পৰা বস্তু লয় সেইসকলে জানে যে কেনেকুৱা। আৰু তাৰপিছত ইয়াতে আছে এইটো বাৰু, এইটো এটা নেকলেছ, গোল্ডেন কালাৰৰ লৈছোঁ মই, যিহেতু ঈদৰ কাৰণে পিন্ধিব লাগিব ড্ৰেছৰ লগত মেচিং কৰি মই এইটো লৈছোঁ। যিহেতু মই হোৱাইট কালাৰৰ এযোৰ শ্বুট লৈছোঁ, দেখুৱাম বাৰু, অলপমান ৰখিব। তাৰপিছত এইটো, ৰ'ব আৰু এটা মিছৰাটৰ বস্তু পাহৰা গৈছোঁ, এয়া চাওকচোন। এইটো এযোৰ চেণ্ডেল ঘৰত পিন্ধোৱাৰ কাৰণে, যিহেতু ঘৰত টাইলছ থাকে, বহুত ঠাণ্ডা, সেইকাৰণে মই মিছৰাটৰ কাৰণে এইযোৰ চেণ্ডেল লৈছোঁ ঘৰত পিন্ধাবৰ কাৰণে। তাৰপিছত আহিল মোৰ ড্ৰেছ, এইটো এটা চাৰাৰা উইথ প্লাজো পেণ্টটো ক'ব পাৰে। এইটো হোৱাইট কালাৰৰ, এনেকুৱা চাওকচোন কিমান গৰ্জিয়াছ, আৰু হাতৰ কামখিনি ইমান ধুনীয়া কৰি কৰিছে। এইটো বাৰু অফলাইনত হয়, এইটো অনলাইনত নহয়। মই এযোৰ অফলাইনৰ পৰা লৈছোঁ, এযোৰ অনলাইনৰ পৰা লৈছোঁ। এইটো চাওক কিমান ধুনীয়া, চুৰিদাৰযোৰ বহুত ধুনীয়া। কেমেৰাত ভালকৈ বুজা নাযায়, কিন্তু ৰিয়েলত ইমান চমকে, আপোনালোকে ভালকৈ দেখিলে গম পাব। তাৰ লগত আছে ইমান দীঘল আৰু ওখ এখন দুপাট্টাখন মোৰ বেছি ভাল লাগিছে, কাৰণ বহুত ডাঙৰ আৰু দীঘল হয়, সেইকাৰণে। কাপোৰযোৰ বহুত চফ্ট হয়। আৰু তাৰপিছত এইটো এটা পেণ্ট, এনেকুৱা, এইটো এটা পেণ্ট হয়। আৰু তাৰপিছত দেখুৱাই দিওঁ আৰু একযোৰ কাপোৰ, এইটো মই অনলাইনৰ পৰা লৈছোঁ, মিছ'ৰ পৰা। ৰ'ব দেখুৱাই আছোঁ, এনেকুৱা। এইটো কি কালাৰ কয় মই গম নাপাওঁ, কিন্তু মোৰ বিৰাট ভাল লাগিছে এই কালাৰযোৰ। আৰু এই কালাৰৰ মোৰ এটা ড্ৰেছো নাই, সেইবাবে মই লৈছোঁ। এনেকুৱা ধৰণৰ মই ড্ৰেছ লোৱা নাই আগতে। এইযোৰো বহুত ধুনীয়া, পাৰ্টি বা বিয়া যিয়ে নহওক, ভালকৈ বাৰ্থডে পাৰ্টি যেনে নহওক, এইটো পিন্ধি যাব পাৰিম, সেইবাবে মই এইটো লৈছোঁ। দুপাট্টাখনো বহুত ধুনীয়া, একদম নেটৰ হয়, একদম চফ্ট চিল্কৰ হয়। তাৰপিছত আছে এটা পেণ্ট, এনেকুৱা প্লাজো পেণ্টৰ নিচিনা, এইটো চাৰাৰা ক'ব নেকি নে গাৰাৰা ক'ব মই গম নাপাওঁ। এইটো এনেকুৱা ড্ৰেছ হয়।
ৰ'ব তাৰপিছত লৈছোঁ মই মিশ্ৰাতৰ বাবে এখন পিংক কালাৰৰ ৰুমাল আৰু আছে বস্তু ৰ'ব মিশ্ৰাতৰ এয়া হ'ল ক্লিপ মিশ্ৰাতৰ সৰু সৰু যিহেতু মিশ্ৰাতৰ চুলিবিলাক সৰু সেইবাবে মই ইমান সৰু সৰু ক্লিপ লৈছোঁ এয়া চাওক কিমান যে ধুনীয়া ইচ তাৰপিছত তাইৰ হাতত লগোৱাৰ কাৰণে এনেকুৱা এখন মেহেন্দি ষ্টিকাৰ তাৰপিছত হিজাব পিন তাৰপিছত লৈছোঁ এটা ক্লিপ হেয়াৰ ক্লিপ এটা দুটা এটা ইয়েলো কালাৰ একটা বাটাৰ কালাৰ আৰু এটা ব্লু কালাৰ তিনিটাৰ মাজত কোনটো বাৰু ভাল লাগিছে কমেণ্টত জনাব নাপাহৰিব এয়া চাওকচোন কিমান ধুনীয়া ধুনীয়া ক্লিপবিলাক তাৰপিছত আছে এটা হেয়াৰ বেণ্ড এটা নহয় দুটা এটা মোৰ আৰু এটা আমাৰ ভণ্টিৰ মিশ্ৰাতৰ নহয় দে আমাৰ ভণ্টিৰ তো এয়া দুটা তাইৰ এটা মোৰ এটা এইটো বাৰু মই পিন্ধাওঁ চাওকচোন কি ধুনীয়া লাগিল মাথাত পিন্ধোৱাতে বহুত ধুনীয়া তাৰপিছত আছে মিশ্ৰাতৰ চুৰি এনেকুৱা এযোৰ লৈছোঁ এইটো এযোৰ হয় বাৰু আৰু আছে আৰু এযোৰ লৈছোঁ আমি ব্লেক কালাৰৰ এনেকুৱা চাওক কিমান চমকি আছে ভিতৰত চিকমিকিয়া বহুত ধুনীয়া তাৰপিছত মোৰ এটা ব্ৰেচলেট এনেকুৱা এটা ব্ৰেচলেট লৈছোঁ আৰু তাৰপিছত এনেকুৱা নিউড কালাৰৰ একটা লিপষ্টিক লৈছোঁ মই মোক ডাৰ্ক কালাৰবিলাক ইমান ভাল নালাগে এনেকুৱা কালাৰবিলাক ভাল লাগে তাৰপিছত ইয়াতে আছে দুটা ৰাবাৰ বেণ্ড তাৰপিছত এনেকুৱা এখন সৰু এখন চেইন মিশ্ৰাতৰ ঈদৰ বাবে লৈছোঁ মই যদি পিন্ধে পিন্ধুৱাই দিম নিপিন্ধিলে নাই বাৰু তাৰপিছত দুটা এনেকুৱা হেয়াৰ ক্লিপ মিশ্ৰাতৰ ড্ৰেছৰ লগত মেচিং কৰি লৈছোঁ এই ক্লিপবিলাক বাৰু ভাল এনেকৈ দিলে মাথাত আটকি যায় তাৰপিছত আছে ইয়াতে সৰু এটা ক্লিপ মিশ্ৰাতৰ এনেকুৱা আৰু ইয়াতে আছে এযোৰ অৰেঞ্জ কালাৰৰ চুৰিযোৰো বাৰু বহুত ধুনীয়া হয় সেইকাৰণে লৈছোঁ মই আৰু তাৰপিছত আছে যিহেতু মোৰ ওপৰৰ কাণ ফুটোৱা আছে দুটা সেইবাবে মই এইবিলাক বালি আৰু সৰু সৰু টপ লৈছোঁ কাণৰ ঈদৰ দিনা পিন্ধিম বাবে এয়া চাওক মোৰ দুটা কাণ ফুটোৱা আছে ওপৰত এইকাৰণে মই লৈছোঁ আৰু আজিতো বহুতখিনি দেখুৱাই দিলোঁ বাৰু এইখিনি থাকি গ'ল আৰু বহুত পাৰ্চেল আহিব তাৰপিছত মই এইখিনিক মিল কৰি ভালকৈ দেখুৱাই দিম আৰু আপোনালোকৰ ইমান পাৰ্চেলৰ ভিতৰত কোনটো বাৰু বেছি ভাল লাগিছে মোৰ ড্ৰেছযোৰৰ না মিশ্ৰাতৰ যোৰ না মিশ্ৰাতৰ দেউতাকৰ যোৰ কোনটো বাৰু বেছি ভাল লাগিছে এইটো জনাব নাপাহৰিব কোন ড্ৰেছটো বেছি আৰু মোৰ এই ড্ৰেছযোৰ বেছি ভাল লাগিছে নে এই হোৱাইট কালাৰযোৰ বেছি ভাল লাগিছে চাওকচোন আপোনালোকৰ বাৰু কোনটো ভাল লাগিছে মোৰ বাৰু এই দুটাই মোৰ বহুত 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 ভাল লাগিছে মই বহুত ভাল পাইছোঁ এই দুটা ড্ৰেছ আপোনালোকৰ বাৰু কোনটো ভাল লাগিছে কমেণ্টত জনাব নাপাহৰিব আজি ইয়াতে শেষ কৰিছোঁ বাই বাই